নমস্কাৰ ৰূপজ্যোতি টিপচুলা আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি টাৰ্কি বাৰ্ডৰ বিষয়ে কথা পাতিম আৰু যথেষ্ট সংখ্যক লোকে কমকৈ হ'লেও ঘৰতে পুহি আছে আৰু আমিও চিন্তা চৰ্চা কৰি আছোঁ যদি আমি পাৰোঁ আমিও পুহিবলৈ চেষ্টা কৰিম পিছলৈ আৰু আজি আমি এই চৰাইটোৰ বিষয়ে সবিশেষ কথা পাতিম যদি আপোনালোকে ভাবি আছে যে আমি ইয়াক পালন কৰোঁ পুহিম কেনেকৈ কি কৰিব লাগিব ইয়াৰ ৱেইট কিমান হ'ব কেনেকৈ কণী পাৰে কি কি কৰিব লগা হয় সকলো ডিটেইলছ কথা পাতিম ভিডিঅ'টো সম্পূৰ্ণকৈ চাই ল'ব আৰু এটা কথা আপোনালোকক জনাই দিওঁ বৰ্তমান যথেষ্ট ঠাণ্ডা পৰিছে আৰু যিসকলে ৰাতিপুৱা সোনকালে কাম কৰে তেওঁলোকে অকণমান সাৱধান হৈ কাম কৰিব অলপ মূৰে বা কাণে ফেলে আপোনালোকে ঢাকি ল'ব গামোচা মাৰি ল'ব যাতে ঠাণ্ডাটো আপোনালোকৰ গাত সোমাই নাযায় আৰু আমি সকলোৱে গম পাইছোঁ কৰোণা অহাৰ কাৰণে বিভিন্ন ধৰণৰ বেমাৰৰ কাৰণে মানুহ মৃত্যুমুখত পৰি আছে আপোনাৰ কৰোণা নহ'লেও বেমে বেলেগ বেমাৰ যদি আপোনাৰ হয় তেন্তে আপুনি হস্পিটেললৈ গ'লে কৰোণা টেষ্ট কৰাব আৰু মিছাতে আপোনাৰ জামেলা হ'ব সেইটো কাৰণে যিমান পাৰে আপোনালোকে সাৱধান হৈ থাকিব যাতে কোনো ধৰণৰ ৰোগে আপোনাক আক্ৰমণ কৰিব নোৱাৰে আৰু আমিও যেতিয়া ৰাতিপুৱা কাম কৰোঁ মই এইখিনি সাৱধানতা লৈ আছোঁ আৰু যিহেতু আমি ৰাতিপুৱা সোনকালে কাম কৰিবলগা হয় ৰ'দ অহাৰ আগে আগে কাম কৰিবলগা হয় সেইটো কাৰণে সোনকালে কাম কৰিবলগা হয় আৰু সেই সময়ৰ কুঁৱলীখিনি যদি ভিতৰত সোমাই জেগাত সোমাই যায় ঠাণ্ডা যদি বহি যায় তেন্তে বিভিন্ন ৰোগ আপোনাৰ হ'ব পাৰে সেইটো কাৰণে অকণমান সাৱধান হৈ চলিব আৰু বেমাৰে যাতে আপোনাৰ আক্ৰমণ নকৰে সেইটোৱে আমি বিচাৰোঁ প্ৰথম অৱস্থাত আপোনাক কৈ দিম যিটো টাৰ্কি মুৰ্গী তাৰ্কী বাৰ্ড আৰু সেইটো প্ৰথম অৱস্থাত দেখা গৈছিলে ৱাইল্ড মানে ইয়াক বন্য প্ৰাণী হিচাপে প্ৰথম দেখা গৈছিলে মানে সি বনত থাকে আৰু বনত থকা চৰাইৰ ভিতৰত বাকী আমি যেনেকৈ মুৰ্গী পালন কৰোঁ তেনেকৈ আগৰ দিনত লোকেল মুৰ্গীবিলাকো তেনেকুৱাকৈ বনত পোৱা গৈছিলে মানে জংঘলত পোৱা গৈছিলে সেইবিলাক মুৰ্গী লাহে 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 আমাৰ মানুহৰ সংস্পৰ্শলৈ আহিলে আৰু মানুহে পালন কৰিব ধৰিলে আৰু মেক্সিমাম বস্তুৱে প্ৰথম অৱস্থাত জংঘলতে পোৱা গৈছিলে বন্যতে পোৱা গৈছিলে সেইবিলাক মানুহৰ সময়ৰ লগে লগে মানুহৰ ব্যৱহাৰ উপযোগী কৰি লৈছে আৰু সেইখিনি সময়ৰ কথা সময়ৰ লগে লগে সকলো সলনি হয় আৰু লাহে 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 সকলো বস্তু মানুহে ব্যৱহাৰ কৰিবলৈ লয় আৰু প্ৰথম ইয়াক মেক্সিকো চহৰত মাংসৰ কাৰণে ব্যৱহাৰ কৰিছিলে যেতিয়া বন্য এটা প্ৰাণী মানুহে খাবলৈ ব্যৱহাৰ কৰিব তেতিয়া তেওঁলোকে গম পালে যে এই মাংসটো আমি যিটো আমাৰ মাংসৰ চাহিদা আছে সেই চাহিদাটো পূৰণ কৰিবৰ কাৰণে আমি ইয়াৰ মাংসটো ব্যৱহাৰ কৰিব পাৰোঁ যাৰ কাৰণে তেওঁলোকে ড'মেষ্টিকভাৱে মানে পোহনীয়া হিচাপে ইয়াক লাহে লাহে পালন কৰিবলৈ ল'লে আৰু পোহনীয়া হিচাপে পালন কৰিব লওঁতেই ইয়াৰ পোৱালি প্ৰডাকশ্যন আৰু যিহেতু আমি ইয়াৰ বংশগুদ্ধি কৰিব লাগিব বংশ বৃদ্ধি কৰিব লাগিব সেইটো কাৰণে তাক কণী প্ৰডাকশ্যন কৰা হ'ল কণী ফুটাই তাৰ পৰা পোৱালি বনোৱা হ'ল আৰু এই প্ৰচেছটো কৰোঁতে প্ৰায় সময় লাগিছিলে পোন্ধৰশ শতিকা মানতেই এই কামখিনি আৰম্ভ হৈছিলে আৰু প্ৰথম মেক্সিকো চহৰত মানে আমেৰিকাৰ মেক্সিকো চহৰত ইয়াক প্ৰথম ডমেষ্টিকভাৱে পালন কৰিবলৈ ল'লে আৰু তাৰপিছতে ইয়াৰ বিভিন্ন কালাৰ দেখা যায় বগাও দেখা যায় বা ব্ৰাউন কালাৰো দেখা যায় ক'লাও দেখা যায় বিভিন্ন কালাৰৰ হয় আৰু কালাৰটোৰ কাৰণে ইয়াক দেখিবলৈ খুব ধুনীয়া হয় মুৰ্গীবিলাক আৰু প্ৰথম অৱস্থাত ইয়াক ক'বলৈ গ'লে আমেৰিকাতে প্ৰথম পোৱা গৈছিলে আৰু স্পেনিছ ট্ৰেডাৰবিলাক যিবিলাক ট্ৰেডাৰ থাকে তেওঁলোকে কমাৰ্চিয়েলভাৱে পিছলৈ পালন কৰিবলৈ ল'লে যাতে ইয়াক মাংসৰ কাৰণে ইয়াক পালন কৰিব পৰা যায় মাংসৰ চাহিদা পূৰণৰ কাৰণে ইয়াক পালন কৰিব পৰা যায় সেইটো কাৰণে তেওঁলোকে ট্ৰেডাৰ কিছুমানে মানে কমাৰ্চিয়েলি তেওঁলোকক কৰিবলৈ ল'লে পালন আৰু তাৰপিছতে সিহঁতৰ যিটো খাদ্যাভাস প্ৰথম অৱস্থাত সিহঁতে ঘাঁহ বনবিলাক খাইছিলে বন্যত থাকাবিলাকে ঘাঁহ বন খাইছিলে আৰু যেতিয়া ফলৰ সময় আহে তেনে ফল মূলবিলাকো খাইছিলে মানে সিহঁতে প্ৰথম অৱস্থাত নিৰামিষ বুজি খুব ধুনীয়াকৈ বন্যত আছিলে আৰু সেইবিলাক দানা পানী খাই সিহঁতে জীৱন যাপন কৰি আছিলে আৰু তাৰপিছতে যিবিলাক ফ্ৰুইট হয় ছিজনেবল ফ্ৰুইটবিলাক সেই ফ্ৰুইটবিলাক সিহঁতে খাইছিলে গুটিবিলাক খাইছিলে পোক পৰুৱাবিলাক খাইছিলে সেইবিলাক খাই আছিলে আৰু তাৰপিছত লাহে লাহে কমাৰ্চিয়েল কৰাৰ লগে লগে সিহঁতৰ কাৰণে স্পেচিয়েল দানা বনোৱা হ'ল যেনেকৈ আমাৰ মুৰ্গী হাঁহৰ কাৰণে আছে তেনেকুৱাকৈ দানা খুৱায়ো সিহঁতক পালন কৰিবই ল'লে আৰু প্ৰায় ইয়াৰ বয়সৰ কথা ক'বলৈ গ'লে ত্ৰিছ সপ্তাহৰ পিছত সি কণী পাৰিবলৈ আৰম্ভ কৰে মাইকীবিলাকে আৰু লেয়িং কেপাচিটি ক'বলৈ গ'লে ষাঠিৰ পৰা এশ ই এনুৱেলি কণী পাৰিব পাৰে মিনিমাম ষাঠিটা পাব মেক্সিমাম আপোনাৰ এশটালৈকে পাৰিব সেইটো আপোনাৰ ফিডিঙৰ ওপৰত ডিপেণ্ড কৰিব আৰু তাৰপিছত সিহঁতে কণী পাৰা সময়টো হৈছে দুপৰীয়া বা আবেলি সময়ত কণী পাৰে ৰাতিপুৱাই কণী নাপাৰে মুৰ্গী হাঁহৰ নিচিনাকৈ সিহঁতে অকণমান দেৰিকৈ কণী পাৰে আৰু মাৰ্কেটৰ কথা ক'বলৈ গ'লে আপুনি যদি বিক্ৰী কৰিম বুলি ভাবে মেইলবিলাক তেন্তে চৈধ্যৰ পৰা পোন্ধৰ সপ্তাহৰ ভিতৰত আপুনি ইয়াক বিক্ৰী কৰিব পৰা হৈ যাব আৰু ৱেইটৰ কথা ক'বলৈ গ'লে যদি আপুনি অলপ ডাঙৰ চাইজটো আনে তেন্তে সেইবিলাক সাতৰ পৰা আঠ কেজিলৈকে হ'ব মতাবিলাক আৰু মাইকীবিলাক ধৰক আপোনাৰ সোতৰ পৰা ওঠৰ উইকৰ ভিতৰত চাৰে চাৰি কেজিৰ পৰা পাঁচ কেজি ওজন লৈ ল'ব আৰু ইয়াৰ লাইফ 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 স্পেমটো হৈছে মানে ইয়াৰ জীৱনকাল প্ৰায় দহ বছৰ মেক্সিমাম দহ বছৰলৈকে সি জীয়াই থাকিব আৰু পিয়'ৰ ব্ৰীডটো যদি আপুনি কৰে তেন্তে চাৰিৰ পৰা পাঁচ মাহৰ ভিতৰত আপুনি ইয়াক বেচিব পৰা হৈ যাব আৰু ষোল্ল উইকত ফুল মেচ্যৰ ইয়াৰ হৈ যায় মানে মাপা মাইকীবিলাক আপুনি ষোল্ল সপ্তাহ যদি পোহে তেন্তে সি ফুল মেচিয়'ৰ হৈ যাব তেতিয়া আপুনি বিক্ৰী কৰে মাংসৰ কাৰণে বিক্ৰী কৰে বা আপুনি নিজে কাটি পেলাই বিক্ৰী কৰে আপুনি কৰিব পাৰিব আৰু এইখিনি সম্যক জ্ঞান মই আপোনালোকক যিখিনি জানিছোঁ আপোনালোকক জনাইছোঁ এই কথাকেইটা আপোনালোকে ধ্যান ৰাখিব লাগিব আৰু ইয়াৰ পিছত আহোঁ যদি আপুনি ইয়াত পালন কৰিম বুলি ভাবি আছে আপুনি কেনেকৈ কৰিব পাৰে আৰু আমাৰ ইয়াতে বৰ্তমান তেনেকুৱা ডাঙৰ ফাৰ্ম গঢ়ি উঠা নাই যিসকলে ভাল পাইছে দেখিবলৈ ভাল পায় তেওঁলোকে কমকৈ নিজৰ ঘৰতে পালন কৰি আছে দুটা চাৰিটা ছটা দহটা পঞ্চাছটা এশটা তেনেকুৱাকৈও বহুতে আৰম্ভ কৰিছে আৰু যিবিলাক ঠাইত মাংসৰ ডিমাণ্ডটো অকণ বেছি তেওঁলোকৰ ঠাইতে তাৰকি মুৰ্গীবিলাক চলিছে তিনিশ টকা চাৰিশ টকা পাঁচশ টকা ছশ টকালৈকে কেজি তেওঁলোকে বিক্ৰী কৰিছে আৰু সেইটো আপোনাৰ ঠাই বিশেষে কথা আমাৰ ইয়াতে বৰ্তমানলৈকে মই আমাৰ যিখন ওচৰৰ মাৰ্কেট আছে তাতে তেনেকুৱাকৈ চলা নাই কিন্তু আমাৰ অলপ আঁতৰৰ এখন বজাৰত তেওঁলোকে চলিছে বুলি মোক জনাইছে যে মাজে মাজে তেওঁলোকে কাটে আৰু যিখিনি মানুহক দৰকাৰ হয় তেওঁলোকক ভগাই দিয়ে আৰু যদি আমি লাৰ্জটো কৰোঁ তেন্তে দহৰ কেজি ওপৰলৈকো কিছুমান মুৰ্গী হোৱা দেখা গৈছে আজিকালি আৰু মিনিমাম আপোনাৰ ধৰক সাতৰ পৰা আঠ কেজি থাকিব আৰু মাংস কাৰণে যদি আমি ইয়াক কৰিব পাৰোঁ তেন্তে এটা খুব ধুনীয়া আমি লাভালাভ অৰ্জন কৰিব পাৰিম ফাৰ্মাখিনিও লাভালাভ অৰ্জন কৰিব পাৰিব আৰু লগতে যিসকলে খাই ভাল পায় এইখিনি টেষ্টটো তাৰ মুৰ্গী বা মুৰ্গীৰ নিচিনাই হ'ব প্ৰায় মুৰ্গীৰ নিচিনাই টেষ্ট হ'ব আৰু আমি যিহেতু এতিয়ালৈকে খাই পোৱা নাই যদি আপোনালোকে খাই পাইছে আমাক কমেণ্ট কৰি জনাব আৰু সেই হিচাপত যদি আমি মাংসৰ চাহিদা পূৰণৰ কাৰণে ইয়াক পালন কৰোঁ তেন্তে খুব ধুনীয়া এটা মাৰ্কেট আমি গঢ়িব পাৰিম আৰু আপোনাৰ ঠাইতে যদি চলিছে তেন্তে আপুনি লাহে লাহে আৰম্ভ কৰক কিন্তু বেছিকৈ সময় নল'ব প্ৰথম অৱস্থাত দহটা বা পাঁচটামান আনি আপুনি চাওক আৰু ঠাইও যিহেতু প্ৰয়োজন হয় মুৰ্গী যেনেকৈ গঁৰাল আমি বনাওঁ তেনেকুৱাকৈ ইয়াক বনায়ো আমি ৰাখিব পাৰিম আৰু প্ৰথম অৱস্থাত যি যিহেতু ই বন্যত আছিলে সেইটো কাৰণে তাৰ যিটো হিংসৰ প্ৰকৃতি সেইটো থাকে মানুহক আক্ৰমণ কৰিব বিচাৰে কিন্তু লাহে লাহে যেতিয়া মানুহৰ সংস্পৰ্শলৈ আহিলে এতিয়া ই আক্ৰমণ ইমান নকৰে আৰু দেখিবলৈ কেতিয়াবা ভয়ো লাগে আৰু কেতিয়াবা অকণমান ভালো লাগে আৰু যেতিয়া মতাবিলাক ডাঙৰ হৈ যায় তেতিয়া অকণমান ভয় লাগে যেহেঁতে খুটিয়াব পাৰে নেকি তথাপিও আপোনালোকে সাৱধান সাৱধানতা অৱলম্বন কৰিব আৰু পালন কৰোঁতে আপোনালোকে চাব যে ইয়াৰ মাৰ্কেটো আপোনাৰ ঠাইতে আছেনে নাই আৰু বাকী আমি ইয়াক কমাৰ্চিয়েলি কৰিব পাৰোঁ ই যে যেনেকৈ আমি হাঁহৰ মুৰ্গীৰ দানা খুৱাওঁ তেনেকুৱাকৈ সি দানা খাব আৰু লগতে ঘাঁহ বন পোক পৰুৱা যি পায় সেয়া খাব আৰু ইয়াক পালন কৰিবলৈ হ'লে আপুনি গঁৰালটো হাঁহ মুৰ্গীৰ নিচিনাকৈ বনাব পাৰে ঠাই আপোনাৰ ঠাইতে যদি মাংস কাৰণে চলিছে তেন্তে আপুনি খুব ধুনীয়া এটা লাভালাভ অৰ্জন কৰিব পাৰিব এইটো পালন কৰি আৰু সময়টোৰ কথা ক'লোৱে কণীৰ কথাটো ক'লোৱে আপুনি কণী প্ৰডাকশ্যন কৰিও ইয়াৰ পৰা পোৱালি বনায়ো আপুনি পোৱালি বিক্ৰী কৰিব পাৰে আৰু পোৱালিৰ দামৰ কথা ক'বলৈ গ'লে ডেৰশৰ পৰা আঢ়ৈশ টকা বয়স আৰু ওজন অনুসৰি বেলেগ বেলেগ হয় মিনিমাম ডেৰশ টকাত থাকেই আৰু তাতকৈ কমতো আপুনি পাব যদি সৰু পোৱালি লয় আৰু আজিৰ ভিতৰতো এইখিনিয়ে জনালোঁ আপোনালোকক যদি ভাল পাইছে তেন্তে লাইক কৰিব প্ৰশ্ন লগ কৰি আপুনি কমেণ্ট কৰি জাওক আৰু আগলৈকো আমাৰ চেনেলটো এইদৰে চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব ধন্যবাদ